কলিয়াবৰত গোসাঁই বিহুৰ দিনাই অঘটন। বনৰীয়া ম’হৰ আক্ৰমণত নিহত বনকৰ্মী। বনকৰ্মী অপূৰ্ব মুমিনৰ মৃত্যুত কান্দোনত ভাঙি পৰিছে সহকৰ্মী। এক শোকাকুল পৰিৱেশ। ৰাষ্ট্ৰীয় উদ্যানৰ বহাপহাৰ বনাঞ্চলৰ মাটি কেম্পৰ বনকৰ্মী অপূৰ্ব মুমিনক অশ্ৰুসিক্ত নয়নেৰে বিদায় দিলে সহকৰ্মীয়ে। হাতী কেম্পৰ মাউথ হিচাপে কৰ্মৰত আছিল অপূৰ্ব মুমিন। আনদিনাৰ দৰে এগৰাকী সহকৰ্মীৰ সৈতে উদ্যানৰ পৰা হাতী আনিবলৈ যাওঁতেই বনৰীয়া ম’হৰ আক্ৰমণত নিহত হয় অপূৰ্ব মুমিন। আহত সোণমণি ৰাভা নামৰ আন এজন বনকৰ্মী। ইফালে ঘটনা সংঘটিত হোৱাৰ পিছত কলিয়াবৰ মহকুমাৰ কাৰ্যবাহী দণ্ডাধীশ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাণ্ডলিক বন বিষয়া, বহাপহাৰ বনাঞ্চলৰ বনাঞ্চলিক বিষয়া আৰু জখলা বন্ধ আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়াৰ উপস্থিতিত মুমিনৰ মৃতদেহ উদ্ধাৰ কৰা হয়। আজি ৰাতিপুৱা আমাক খবৰ পাইছিলে, এনেকৈ আমাৰ এজন ষ্টাফৰ মানে দুজন ষ্টাফ একচুৱেলি ৰাইনৰ বাফলা থকা জেগাত এটা ইঞ্জুৰি হৈছে আৰু একজনৰ ডেথ হৈছে বুলি আমাক খবৰ পাইছিলে। তাৰপিছত আমি ইমিডিয়েটলি আমাৰ টীম পঠাইছিলোঁ। আমি কনচাৰ্ণ্ড চিভিল এডমিনিষ্ট্ৰেশ্যন আৰু পুলিচৰ লগত আলোচনা কৰি তেওঁলোকৰ টীমৰ জনাই তাত এতিয়া তাৰ পৰাই ঘূৰি আহিছোঁ। তাত আমাৰ ষ্টাফ একজনৰ, তেখেতৰ নাম অপূৰ্ব মুমিন হয়, তেখেতৰ মানে ৱাইল্ড বাফেলো এটেকত ডেথ হৈছে। মুমিনৰ মৃত্যুত কান্দোনত ভাঙি পৰিছে সহকৰ্মী। কলিয়াবৰ পৰা ৰাজ হাজৰিকাৰ ৰিপৰ্ট, প্ৰথম খবৰ।